ডে আজি দিনটো আমি এনেকৈ আৰম্ভ কৰিছোঁ ঠিক আছে আৰু এটা বৰ্তমান আমি যাবলৈ ওলাইছোঁ ইনডোৰ ষ্টেডিয়াম দেখিয়ে ভাল লাগিছে হ'ল আগে ডাক খালোৱে বাৰু দেই বেয়া পাব নালাগে এয়া আমি ব্ৰেকফাষ্ট খাবলৈ আহিছোঁ টাইকোৱাণ্ডো এনেকুৱা দিলে মানে তোৰ পাগলা হৈ যাব নিদিয়ে নহয় ইমান মাৰা অথনিৰ পৰা বহিয়ে আছোঁ আমাৰ এই মৰমে কিবা এটা ক'ব ভালেই লাগিছে কিন্তু বৰ্তমান বহুত বেয়াকৈ গৰম ইমান গৰম আৰু এ চি টেচি নাই আমি এ চিত থকা ল'ৰা হয় সদায় সদায় এ চিত থাকোঁ ত' বৰ্তমান এতিয়া এ চি নাই ত' এতিয়া কি কৰিম সেইকাৰণে গৰমত বাকত বাউলা হৈ আছোঁ ত' প্লাছ অফিচ এটিং কৰিম মে বি ভালেই লাগিব পাৰে অ'কে থেংক ইউ ছ' মাছ হেল্ল' কিবা ক'ব বিচাৰিবা নেকি তুমি কিবা ক'বা আমি লাঞ্চ কৰিবলৈ লাঞ্চটো কৰি লওঁ ঠিকে আছে লাঞ্চ বঢ়িয়া এয়া আমাৰ এতিয়া শেষ হৈছে আজিৰ দিনটোলৈ আকৌ কাইলৈ আছে এওঁলোকৰ মাজত এতিয়া আলোচনা হৈ আছে পূৰা আমি এতিয়া ডিনাৰ কৰিব লৈছোঁ এইটো এটা পূৰা দিছে এইটো আফাহে এটা নেৰিবা নিৰঞ্জন কেইকাহি মাৰিলে এতিয়ালৈকে চাৰিকাহি হ'ল এয়া আমি ভাতটো খাই বৰ্তমান ৰুমলৈ গৈ আছোঁ আজিৰ দিনটো গ'ল আৰু কষ্ট মষ্টকৈ ৰাতিপুৱা কেইটাৰ পৰা 8টাৰ পৰা এতিয়া প্ৰায় 9টা বাজিছে আজিৰ দিনটো এনেকৈ সমাপ্ত হৈছে ফিৰোজ কিবা কিবা ক'বা নেকি বৰ্তমান ৰুমলৈ গৈ আছোঁ চিকেন খালোঁ ভাই খালোঁ ভাত খালোঁ ডিনাৰ হৈ গ'ল ৰুমলৈ গৈ আছোঁ আৰু এতিয়া আজি একো ক'ব নাই জাষ্ট গুড নাইট ক'ব আছে গুড নাইট ক'ব লাগে আৰু কালি আহিব লাগিব ৰাতিপুৱা
হয় আজি দিনটোৰ কিবা ক'বলৈ আছে নেকি সৌৰভ জ্যোতি কোঁৱৰ কওক আজি ভাল লাগিলে প্ৰথম দিন কৰি কেনে ভাল লাগিছে বহুত এক্সপিৰিয়েঞ্চ হ'ল আজি নতুন নতুন এক্সপিৰিয়েঞ্চ হ'ল ক সৌৰভ ক এক্সপিৰিয়েঞ্চ ভাল কৰিছোঁ ভাগৰো লাগিছে একদম গায়ে টনা নাই বৰ্তমান এতিয়া ৰুমলৈ যাওঁ মুঠতে ফ্ৰেছ হৈ মেলি চিধা শুমগৈ অঁ আমি এই ৰবা আমাৰ আজি এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো চাই সকলোৱে ভাল পালে তেনে কি কৰিব লাগে সকলোৱে জানেই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এই ভিডিঅ'টো লাইক কৰিব